আম সমস্ত ঘৰে কিছু থওঁ কি নাও কিন্তু জিৰা নিশ্চয় থায় আপোনাৰ জানিম যে খালী পেটতে জিৰা কু খাই দ্বাৰা আমাৰ কণ সব লাভ হৈ থাকে আচন্তু দেখিবা দেখন্তু খালী পেটৰে জিৰা কু খাই দ্বাৰা এয়া শৰীৰ বিষাক্ত পদাৰ্থ বাহ কৰি দি থাকে হ'ল মানে ঠিক শুনিলে আপোনাৰ যদি খালী পেটতে জিৰা কু খা আপোনাৰ শৰীৰ বিষা পদাৰ্থ বাহি যাব আও কণ হ'ব জিৰা একৰে দেখন্ত আণ্টি অক্সিডেণ্ট ইনফ্লেমেটৰি গুণৰে ভৰা সেইয়া ক' না যা আমুক ৰোগ ৰু ৰক্ষা কৰে তে খালী পেটতে আপোনাৰ জিৰা খাইলে আপোনাৰ বিভিন্ন প্ৰকাৰৰ লাভ মিলে আমি যদি কয় গোটেই আণ্টিআক্সিডেণ্ট আপোনাৰ ৰোগ অৱ ৰক্ষা কৰিব বুজি পাৰ্চ না ইতীত জিৰাৰে ভিটামিন এ অ চি অ কপৰ অঁ মাংগানিজ অঁ আম শৰীৰপৰা যা খনিজ পদাৰ্থ দৰকাৰ খনিজ লবণ তা জিৰা ভৰপূৰ অঁ তে জিৰা খালী পেটৰে নিশ্চয় খাই চেষ্টা কৰোঁ সকলে জিৰাটো আপোনাৰ গুণ্ড কৰি খাই পাৰিব সিদ্ধাস খাই পাৰিব আমি সাধাৰণ যেতিয়া বিভিন্ন ভোজ ভাত খাই থওঁ তাৰপৰা আমি সমস্যে জল জিৰা পানীৰে গোলাইকি পি থাকে না নাই তেব চল জানািবা খালী পেটতে জিৰা খাইবাৰ কণ ৰ ফাইদা দেখোন প্ৰথম কথা যদি আমি আলোচনা কৰিব আণ্টি অক্সিডেণ্টে ভৰা জিৰা আণ্টি অক্সেণ্টৰে ভৰা জিৰা নাচুৰাল বা যোন আমি ক'তো প্ৰাকৃতিক আণ্টি অক্সিডেণ্ট থাকে কেজি থায় লিটোনিয়া যা শৰীৰ শৰীৰৰ সুস্থ কোিকা গুড়িক বিভিন্ন আক্ৰমণৰ ৰক্ষা কৰি থাকে আমাৰ যি চেল গুড়া আছে সেইলগুড়িক সি ৰক্ষা কৰি থাকে বিভিন্ন ৰোগ যেতিয়া আক্ৰমণ কৰে তাক ৰক্ষা কৰি থাকে তাতে আণ্টি অক্সিডেণ্ট আপোনাক সুস্থ ৰখা শক্তিশালী অনুভৱ কৰ ভিতৰত সুস্থ কৰি থাকে আপোনাৰ ত্বচা আপোনাৰ স্কিন বঢ়িয়া ৰৈ আপোনাৰ বিভিন্ন প্ৰকাৰৰ কোষ মুস্থ ৰ তাৰপৰা দেখন্তু আপোনাৰ স্মৃতিশক্তি বঢ়া হাঁ বন্ধু ক' আপোনাৰ ঠিক শুনি জিৰা খাই দ্বাৰা আপোনাৰ স্মৃতিশক্তি বঢ়ে কেমি বঢ়ে যদি আপোনাৰ ভূলিব অভ্যস্ত যদি ভুগি সামান্য পাঠ মনে ৰ বা বিভিন্ন কথা ভূলি যাওঁ তে জিৰা আপোনাৰ অব্যৰ্থ ঔষধ খালী পেটৰে জিৰা খাই দ্বাৰা আপোনৰ স্মৃতিশক্তি বঢ়ে কাষকি বঢ়ে ন দেখন্তু জিৰাব্লেন থাকে ভিটামিন বি চিক্স থায় বুজি পাৰি তাৰপৰা জোকচন থাকে এই চব বিভিন্ন প্ৰকাৰ নিৰাচিন পৰীক্ষি খনিজ পদাৰ্থ সব অটামিন সব জিৰে ৰ মস্তিষ্কু তীব্ৰ কৰবা স্মৃতিশক্তি প্ৰখৰ কৰি থাকে তে জিৰাৰ চেৱন নিশ্চয় কৰিব দৰকাৰ প্ৰকৃতি আমাক বিভিন্ন ঔষধ দিছে না আমি আজিকালি ক' কৰোঁ সবু এলোপেথিক উপে বিশ্বাস কৰোঁ বা এলোপেথিক উপ বহুত অভ্যস্ত বা নিৰ্ভৰ হৈ গ'লে কিন্তু আমি আমাৰ যি প্ৰাকৃতিক জিছু আমি ছাডি দেউ কিন্তু দেখোন জিৰা খাই দ্বাৰা আপোনাৰ স্মৃতিশক্তি প্ৰখৰ হৈ থাকে আৰু মানসিক স্বাস্থ্য অৱস্থাটো ভাল কৰিবঠাকাৰ কোচিকা মানুহ সুস্থ ৰখি থাকে আপোনাৰ ব্ৰেইন চেল গুড়া আক্ট ৰখে তাক পূৰা হেল্দি ৰখে তে জিৰা কু দেখু ক'ম কৰিব ৰাতিৰে পানীৰে ভিজাই সকলে আপোনাৰ কিছু কিছু খাইলে আপোনাৰ স্মৃতিশক্তি বঢ়িব পুনশ্চ আমি যদি কয় পচন ক্ৰিয়াটো তীব্ৰ কৰি আমি সমস্তে জানচে ঘৰে যদি কিছু বদহজমি হ'ল ত' আমি জিৰা পানী কৰি পি দিয়ে পেট টানিলে মা মানে আমাক জিৰা পানী পি দিয়ে না নাই তেমু বাৰম্বাৰ কব্জৰ সমস্যাৰ সন্মুখীন হ'ব যদি আপোনাৰ খালী পেটৰ জিৰা খাওঁ জিৰা আপোনৰ যি অন্তনী অঁ ইণ্টেষ্টাইন অতি তাতে মহি হ'লে ঔষধ বহুত বহুত বঢ়িয়া আপোনাৰ হজম কৰি দিব পঞ্জাইমৰ মাত্ৰা বঢ়াই পচন প্ৰক্ৰিয়া খুব সহায় কৰে আপোনৰ হজম হবাৰে সাহায্য কৰে জিৰাৰে থাইমল আৱশ্যক তেল জিৰাৰে জিৰা যি তেল থাকে লাডগ্ৰন্থিটো উত্তেজিত কৰায় আপোনাৰ যোন লালগ্ৰন্থি অতি তাক উত্তেজিত কৰা যাফল আপোনাৰ পচন বা হজম হজম প্ৰক্ৰিয়া সহজ হৈ থাকে ফলৰে খাদ্য তীব্ৰ বেগত হজম হেব মেটাবলিজিম স্তৰ মায়ে ফলত যি কব্জ সমস্যা আপোনাৰ মানে ক'ত তাহীৰে ধীৰে দূৰ হৈ থাকে দেখোন স্মৃতিশক্তি বঢ়া আপোনাৰ হজম বা পচন ক্ৰয় সাহায্য কৰোঁ বুজি পাৰ্চ আপোনাৰ আণ্টিআক্সিডেণ্ট ৰূপে আপোনাৰ ৰোগৰ ৰক্ষা কৰোঁ তাৰপৰা খৰাব কোলেষ্ট্ৰল কমাই যিহেতু আগ গোটেই গুণ হ'ল ক' আপোনাৰ যি কোলেষ্ট্ৰল ৰ যাকে আপোনাৰ খৰাব কোলেষ্ট্ৰল কমাই যদি আপোনাৰ এল ডি এল বা খৰাব কোলেষ্ট্ৰলৰ মাত্ৰা অধিক ৰচি তই জিৰা আপোনালোকে বেছ লাভদায়ক এল ডি এল ধমনিৰ কান্থৰে কাংকি না দেখন্তু এল ডি এল কণ কৰে আমি জানো ধমনিৰ কান্থৰে প্ৰাক হেব ব্যক্তি হৃদয়ৰ হৃদয় ৰোগৰ সন্মুখীন হৈ থাকে আমি সমস্ত হাৰ্ট ডিজিজ যি আমি কোলেষ্ট্ৰল বনাই ৰক্তৰে আমি হাৰ্ট ডিজিজৰ সামনা কৰি থওঁ তেমু খালি পেটের জিরা খাইব দ্বারা আপনার খারাপ কোলেস্ট্রোল কমি কমিযাই বুঝিপার না কমিটি খাইবে জিরা দেখুন আপনার কথা জানে জিরা খাইলে এই লাভ মিলে কমিটি খাইবে না জিরাকে এক পাত্রে রাখি পাশাঁ জিরা রাখি দেবেশাই দেবে সকালে উঠে এখন জিরা খাইবে তাপরে এক গ্লাস দেবে। পিদে এপরিক আপনার জিরা ভাজি গুন্ড করে আপনার জিরা গুন্ড করে গোলাই না নাই তাহলে আমি সমস্ত জাঁলে জিার কু বেফিটস রয়েছে এইভাবে হেলথ টিপস আপনাদের পাইব চাহুলে আপনার আমার চ্যানেল সবসক্রাইব করদি রাউি